যেহেতু অসমবাসীৰ বাবে আপোনালোকে সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে, কি আমি এতিয়া নেশ্যনেলত বহুত ভাল গৌৰৱ টানি আনিছোঁ আৰু সোণৰ পদক টোটেল আনিছোঁ 952টা আৰু লগতে এটা ট্ৰফি দিছে আৰু 51,000 আমাক কমিটিলৈ পইচা পঠিয়াইছে আৰু অৱদান আগবঢ়াইছে। এয়া আমাৰ অকলা দিনা আহিছে অহাটো, কিন্তু তেওঁলোক আপোনালোকে লগ পোৱা নাই। এয়া আমাৰ যথেষ্ট বাইদেউ পাইছে 65 খেলে, মই 55 খেলে। খেলি প্ৰথমবাৰৰ কাৰণে গৈছোঁ যদিও, কিন্তু নেশ্যনেলত মই ইমানেই ভাল লাগিলে খেলি। ইমান যেন এটা কষ্টৰ পৰিৱেশ, মানে গৰম বাতাৱৰণটো গৰম আৰু তাতে যেন মই জয় আহিব পাৰিলোঁ, সেইকাৰণে মোৰ কাৰণে বহুত সুখী আৰু মই অসমৰ কাৰণে যেন তেনেকুৱা এটা গৌৰৱ আনিলোঁ সেইকাৰণে মই বহুত সুখী। আৰু অসমবাসী মই মোৰ কাৰণে মোৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ। তেওঁলোকৰ আশীৰ্বাদ আৰু মোক লাগে যে মই আগলৈও তেনেকৈ ভৱিষ্যতে আৰু উজ্জ্বল পথত আগুৱাই যাব পাৰোঁ। আমি খেলিবলৈ গৈছিলোঁ হেল' মাষ্টাৰ্ছ এথলেটিক্স গেমছৰ, এখন হৈছিলে নেশ্যনেল, এখন দিল্লীৰ হেৰি ষ্টেডিয়ামত হৈছিলে। তাতে আমি এতিয়া খেলি বৰ ভাল লাগিলে। আমাৰ অসমৰ যিটো বাতাৱৰণ সেনেকুৱা নহয়, তাত বহুত গৰম, উত্তাপটো বেছি আৰু। তাৰপৰা তাত আমি বহুত কষ্ট থকা হ'ল, মানে গৰমটো বেছি সিমানেই কষ্ট। তাৰ ভিতৰতে যে আমাৰ অসমৰ পৰা বহুত গৈছিলে, তাৰ 23খন জিলাৰ ভিতৰত আমাৰ অসমে ফাৰ্ষ্ট লৈ আহিছে এটা ট্ৰফি। অসমে 952টা হেৰি গ'ল্ড আৰু হেৰি লৈ আহিলে অসমে মেডেল। মই এথলিক্সৰ যিকেইটা অধ্যয়ন আছিলে সেইকেইটা খেলিলোঁ। মই হাৰ্ডলছ মাৰিলোঁ 400 মিটাৰ হাৰ্ডলছ, এইটো এইটো হাৰ্ডলছটো এইটো হাৰ্ডলছ 400 মিটাৰত। তাৰপিছত এইটো মই লং জাম্প মাৰিলোঁ, এইটো মাৰিলোঁ আৰু এটা দিলোঁ, 3টা মেডেল। অতি সুখী তাতে অসমে জিকি আহিছে। আমি এতিয়া 10th আহিছোঁ, ৰিটাৰ্ণ হৈছোঁ ঘৰলৈ। আমি বহুত সুখী তাৰমানে গোটেইখিনি। মোৰ লগতে